নিশ্চয়কৈ ভাৰতবৰ্ষৰ প্ৰান্তীয় ভাষাসমূহৰ ভিতৰত প্ৰথম পোনপ্ৰথমে যদিও সংস্কৃত ৰামায়ণ তামিল ভাষাতে অনুদিত হৈছিল আৰু পৰৱৰ্তী সময়ত চতুৰ্থ শতিকাত যিহেতু সংস্কৃত ৰামায়ণ অসমীয়া ভাষালৈ অনুবাদ হোৱাৰ পিছতে অসমতো কিন্তু প্ৰভু শ্ৰীৰামচন্দ্ৰৰ প্ৰভাৱ সৰ্বত্ৰ দেখিবলৈ পোৱা যায় আৰু আজিৰ দিনটো যিহেতু ঐতিহাসিক দিন এই মহেন্দ্ৰ ক্ষণত সকলো সৰ্বত্ৰ ৰামময় পৰিৱেশৰ বিৰাজমান হৈছে অসমৰ মঠ মন্দিৰ নামঘৰ সকলোতে ৰামময় পৰিৱেশ হৈ পৰিছে মই টিয়কৰ ৰাধা কৃষ্ণ মন্দিৰৰ পৰিৱেশ দেখুৱাম ইয়াতো বিভিন্ন ধৰণৰ আজি যিহেতু পুৱাৰে পৰাই কাৰ্যসূচী লৈছে প্ৰভু শ্ৰীৰামচন্দ্ৰৰ যি গুণানুকীৰ্তন সেই গুণানুকীৰ্তন এই মন্দিৰত দেখিবলৈ পোৱা গৈছে ভিতৰ ভাগত দেখিবলৈ পোৱা গৈছে আৰু যিহেতু আমি এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যদিও অসমৰ অধিকাংশ লোক কৃষ্ণ সংস্কৃতি বা সংস্কৃতি সংস্কৃতিত অধিক বিশ্বাসী কিন্তু শ্ৰীৰামচন্দ্ৰক সকলোৱে কিন্তু স্মৰণ কৰে এই মুহূৰ্তত আমি মন্দিৰৰ বিভিন্ন কাৰ্যসূচী সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম যিহেতু পুৱাৰে পৰাই আজিৰ এই যি আচলতে মহেন্দ্ৰ ক্ষণ শ্ৰীৰাম ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ ক্ষণ ক্ষণৰ সকলোকে সাক্ষী কৰিবৰ বাবে তেখেতসকলে সকলো ধৰণৰ ব্যৱস্থা কৰিছে মই শ্ৰীৰাম এই মন্দিৰৰ ৰাধাকৃষ্ণ মন্দিৰৰ বিভিন্নজন আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিম অকণমান আগলৈ আহিলে সুবিধা হ'ব আৰু যিহেতু অত্যন্ত এটা গুৰুত্বপূৰ্ণ দিন ঐতিহাসিক দিন আজিৰ দিনটো হৈছে বিবেচিত হ'ব কেনেকুৱা আপোনালোকেও আজি খুব সুন্দৰকৈ উদযাপন কৰিছে এই পবিত্ৰ দিনটো ঐতিহাসিক ক্ষণটো আজি জয় শ্ৰীৰাম আজি আপোনালোকে জানেই যে শ্ৰীৰাম তেখেতৰ অযোধ্যাত যিটো আমি স্থাপন কৰিবলৈ লৈছোঁ তেখেত ৰাম মন্দিৰ তেখেতে আমাৰ ৰামৰ জন্ম হৈছে দ্বাপৰ যুগত আমাৰ যুগ চাৰিটা আছে দ্বাপৰ যুগ সতযুগ দ্বাপৰ যুগ আৰু আপোনাৰ ত্ৰেতা আৰু কলি ত্ৰেতা যুগতে ৰামৰ জন্ম হৈছিলে কিন্তু ভাৰতবৰ্ষত আমি তেখেতৰ জন্মস্থান বুলি আমি অযোধ্যা বুলি গম পাওঁ অথচ আমি আজি 550 বছৰেই তেখেতক দ্বাপৰ যুগৰ পৰা ত্ৰেতা যুগৰ পৰা আনি পেলাই তেখেতৰ স্থানত বহুৱাব পৰা নাছিলোঁ কিন্তু বৰ্তমান আজি এই শুভক্ষণত 22 জানুৱাৰীত তেখেত নিজৰ স্থান মানে য'ত জন্ম হৈছিলে এই স্থানতে তেখেতৰ মন্দিৰ আমি বনোৱা সৌভাগ্য পাইছোঁ আৰু আমি সনাতন ধৰ্মটো আগুৱাই নিয়াৰ এটা সুবিধা পাইছোঁ ইমান দিন আমি মানে অভিভাৱকহীন হৈ আছিলোঁ আজিৰ পৰা আমি ভাবিছোঁ যে আমি আজিৰ পৰা আমাৰ অভিভাৱক আমাৰ মানে পূৰ্বপুৰুষ আজিৰ পৰা আমি পাইছোঁ গতিকে সেই সম্পৰ্কে আমি ৰিলেশ্যনটো ৰাখি তিয়কতে আমি আমাৰ মন্দিৰতে অলপ মন্দিৰৰ এক্সটেনশ্যন কৰিবৰ কাৰণে কাম আগবঢ়াইছোঁ আৰু আজি আমি এটা খুঁটা আমি তিয়কতে ৰোপণ কৰিছোঁ আৰু সকলোৰে লগত প্ৰসাদ গ্ৰহণ কৰি প্ৰচেষণ আদি কৰি আজিৰ দিনটো আমি একদম সোণালী আখৰে লেখাৰ চেষ্টা কৰিছোঁ জয় শ্ৰীৰাম জয় শ্ৰীৰাম আৰু এগৰাকী আছে মই আপোনাৰ ওচৰলৈ অকণমান এফালে ঘূৰি দিলে সুবিধা হ'ব মন্দিৰৰ দিশে যিহেতু শ্ৰীৰামচন্দ্ৰ প্ৰভু শ্ৰীৰামচন্দ্ৰক লৈ গোটেই অসমেই এতিয়া ৰামময় পৰিৱেশ হৈ পৰিছে বিশ্ববাসী আজি অযোধ্যাৰ ওপৰত দৃষ্টি নিবদ্ধ হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ যি ক্ষণ সেই ক্ষণলৈ অধীৰ আগ্ৰহেৰে বাট চাইছে কি ক'ব কেনেকুৱা ধৰণে আপোনালোকে আয়োজন কৰিছে দেখিছোঁ আপোনালোকে বিভিন্ন দিনত আচলতে প্ৰভু শ্ৰীৰামচন্দ্ৰৰ বাৰ্তা বিলাই ফুৰিছে গোটেই কথাখিনি আজি 550 বছৰৰ প্ৰতীক্ষা অন্তত ৰাম প্ৰভু ৰাম ৰামলালাৰ অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব আমি সেই প্ৰগ্ৰেমৰ সংগতি ৰাখি 2:30 বজাত তিয়কৰ ৰাধাকৃষ্ণ মন্দিৰৰ প্ৰাংগণৰ পৰা এটা বিশাল ৰেলী এই বলমা তিনিআলিৰ পৰা বিধাখাটলৈ এটা বিশাল ৰেলী কৰা হৈছে আৰু 5 বজাত আমাৰ বন্তি প্ৰজ্বলন হ'ব তাৰপিছত 6 বজাত আমাৰ দিহানাম আৰু বিভিন্ন ধৰণৰ তেনেকুৱা কাৰ্যসূচী কৰা হৈছে আৰু আজি মই এইটোৱে আহ্বান জনাইছোঁ সকলো মানে আজিৰ দিনটোৰ পৰা আমাৰ হিন্দু মুছলমান চব এক হৈ চব এক মন হৈ যাতে থাকে কোনো কাৰো মাজত মানে ভেদভাৱ নাথাকে সকলো মিলাপ্ৰীতিয়ে থাকক সেইটোৱে মই আজি শ্ৰী প্ৰভু ৰামচন্দ্ৰৰ শ্ৰীচৰণত মই আপোনাৰ ওচৰলৈ আহিছোঁ খুব উৎফুল্লিত দেখিবলৈ পোৱা গৈছে হয়নে যিহেতু পুৱাৰ পৰা আপোনালোকে আজি মন্দিৰত ব্যস্ত হৈ আছে সকলোৰে মুখত জয় শ্ৰীৰাম জয় ৰাম জয় শ্ৰীৰাম আজি দিন খুব ভাল দিন আছে আজি দিনৰ কাৰণে আমাৰ ৰামচন্দ্ৰ ভগৱানকে কাৰণে প্ৰীত আছে চব চব ইয়াত চব লগা দিয়া আৰু যিহেতু আজি মন্দিৰৰ আপোনালোকে আধাৰশিলা নতুনকৈ এক্সটেনশ্যন কৰিছে হ্যাঁ মন্দিৰৰ কাৰণে একদম নতুন আধাৰশিলা কি যা পিছে এক হল বনেগা ভগৱান কি কৃপা আগে কিয় হোৱা দেখা যায়গা
ধন্যবাদ জানাইছো। মই আৰু এজন আছে খুব সুন্দরকৈ তেখেতসকলে আজি শ্রীরামচন্দ্রর সকলে স্মরণ করেছে আপনার, মই অকণমান ঘুরি দিলে সুবিধা হব, কার্যসূচী বহু লৈছে কিন্তু আজি অত্যন্ত ভাল লাগিছে, মনটো ভাল লাগি আছে, যথেষ্ট ভাল লাগিছে। প্রথমে সদু অসমবাসীর লগতে তিয়কবাসী রাইজক জয় শ্রীরাম। আমি সনাতনী আৰু সনাতনীৰ আজি এটা নতুন ধৰ্মস্থান আমি পাইছোঁ বুলি পেলাই আমাৰ গৌৰৱান্বিত। ভাৰতবৰ্ষত আজিৰ তাৰিখত আৰু এটা ধৰ্মস্থান আমাৰ অযোধ্যা হৈ গ'ল, আৰু সেইটো কাৰণে যথেষ্ট গৌৰৱান্বিত। বিশেষকৈ আমি এজন ৰাধাকৃষ্ণ মন্দিৰ তিয়কত অলপ জেগাৰ অসুবিধা হোৱাৰ কাৰণে আমি পিছফালে এটা প্ৰায় 2800 স্কোৱাৰ ফুটৰ এটা হল বনোৱাৰ প্ৰচেষ্টা কৰি আছোঁ। আজি তাৰ আধাৰশিলাও ৰাখিলোঁ, তাৰপৰা অলপ পাছতে নাম কীৰ্তন আৰম্ভ হ'ব 3টামান বজাত, ইয়াৰ পৰা প্ৰচেচন উলিয়াম, গধূলিকৈ আকৌ বন্তি প্ৰজ্বলন হ'ব। তাৰে আমাৰ তিয়কৰ এজন যুৱকে প্ৰায় 1100 বন্তি ইয়াত দিছে, তাৰ বাদে আমিও তেখেতলোকক সহযোগ কৰিম। তাৰ বাদে ইয়াত গধূলি আমাৰ নাম কীৰ্তন আৰম্ভ হ'ব, প্ৰায় ৰাতি 11টা 12টা বজালৈকে চলিব। লগতে আমি প্ৰসাদৰ ব্যৱস্থাও কৰিছোঁ, সকলো তিয়কবাসী ৰাইজলৈ এইটো অনুৰোধ, আহি প্ৰসাদ গ্ৰহণ কৰক। নিশ্চয়কৈ এয়াই আছিলে আচলতে এয়াই পৰিৱেশ, মই কৈছোঁ কেৱলমাত্ৰ এয়া উদাহৰণে অসমৰ বিভিন্ন প্ৰান্তত, ভাৰতবৰ্ষৰ লগতে বিভিন্ন প্ৰান্তত আজি এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে, সকলোৰে মুখত হাঁহি প্ৰস্ফুটিত হৈ উঠিছে। আৰু যিহেতু মই পূৰ্বতে এই কথাটো উল্লেখ কৰিছোঁ, যদিও অসমত অধিকাংশ লোকেই কৃষ্ণ সংস্কৃতি বা সংস্কৃতি সংস্কৃতিত অধিক বিশ্বাসী, কিন্তু প্ৰভু শ্ৰীৰামচন্দ্ৰক সকলোৱে স্মৰণ কৰে, প্ৰভু শ্ৰীৰামচন্দ্ৰৰ চৰণ চিন্তা কৰি সকলো নিজৰ নিজৰ কৰ্মত অগ্ৰগতি ঘটে। আৰু এই মুহূৰ্তত যিহেতু আজি এই যি মহেন্দ্ৰ ক্ষণ, ৰামচন্দ্ৰৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ ক্ষণ, এই ক্ষণটোক লৈ কিন্তু সকলোতে সকলো আনন্দিত, সকলো উৎফুল্লিত, সকলোৰে মুখত কেৱলমাত্ৰ জয় শ্ৰীৰাম।